নমস্কাৰ, মোৰ খাৱনি অন্য এটা ভিডিঅ'লৈ। গতিকে আজি নিৰামিষ থাল লাগিছে, লৈছোঁ এইপিনে, লৈছোঁ উৰহি, গৰম গৰম ভাজি উৰহি আৰু আলি, বহুত দিনৰ মূৰত খাবলৈ। আলু সিদ্ধ, ধনিয়া পাত, পিঁয়াজ নল, আদা দি কাটি লৈছোঁ। তাৰপিছত এয়া জলকীয়া লৈছোঁ, আৰু মোৰ এইটো প্ৰিয় ভোট জলকীয়াটো থাকেই আৰু, আৰু পিঁয়াজ নল, লগতে বৰ ধুনীয়াকৈ দালিটো বনাই লৈছোঁ দেই। মজা আছে খাবলৈ, দালিটো বৰ ধুনীয়াকৈ একদম বনাই লৈছোঁ। ই আছে কৰিয়ে যাবলৈ হৈছে, কৰিল নেকি? গতিকে নিমখটো সানি লওঁ অলপ, সিদ্ধত নিমখেই সানা নাই। অহ, বেছিকৈ পৰিল নেকি? লৈ লৈছোঁ একদম উখোৱা চাউলৰ ভাত, পাহাৰৰ নিচিনা কৰি লৈছোঁ। গতিকে মজা আছে, খাই ল'ম আৰু, আপোনালোকে চাব আৰু। পিটিকাটো সিদ্ধটো বনাই লৈছোঁ, ৰ'ব। বিলাহী, আলু, দালিটো লৈ লওঁ। দালিটো প্ৰিয়, খাবই লাগিব, দালি নাখালে নহ'ব নহয়। কৃষ্ণ, বন্ধু বান্ধৱীসকল, ভাত খালে নে নাই? আপোনালোকে নাই খোৱা যদি খাই লওক, ময়ো খাওঁ। দালিটো গোন্ধ দেখি খাওঁ খাওঁ লাগি আছে, মানে ধুমধাম বনাই লৈছোঁ। গৰম আপোনালোকে ভিডিঅ'বিলাক চাবচোন, ফ'ল' কৰি দিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ভাল লাগে। আলু পিটিকাত পকা তেল দি ল'বচোন, কি মজা লাগে।
ধনিয়া পাতৰ ৰচিবিলাক প্ৰায় মোৰ তাতে ওলায়।